হাই গাইজ, আজি হৈছে বহাগৰ 1 তাৰিখ। সকলোকে মোৰ ফালৰ পৰা ৰঙালী বিহুৰ অশেষ শুভেচ্ছা জনালোঁ, আৰু লগতে অসমীয়া নৱবৰ্ষৰ মোৰ ফালৰ পৰা বহুত বহুত শুভেচ্ছা থাকিল। আৰু অলপ পিছত মানে কেইটামান শোভাযাত্ৰা হ'ব শুনো, আৰু 11মান বজাত আমাৰ এটা শোভাযাত্ৰা হ'ব, বহুত ডাঙৰ বিশাল আয়োজন হ'ব। অলপ পিছত ধুনীয়াকৈ দেখাই আছোঁ, ধুনীয়াকৈ ভিডিঅ'টো চাই থাকক, মজা পাব মজা। আজি হৈছে বিহুৰ দ্বিতীয় দিন, আজি হৈছে মানুহ বিহু, কালি গৰু বিহু গ'ল গমেই পাইছি। মানে আজি বিহান চিহান দিয়ে আৰু আমি, কালি মইতো কালিয়ে বিহান চিহান দিছোঁ কিছুমানক, আৰু এইফালে মোক বিহানবিলাক নাই, নিজে বোৱা নিজে বোৱা, একদম শালত বোৱা বিহান না মা, একদম নিজে বোৱা। ফাইনেলি আমাৰ হেলচাত পুৰা বিহুৰ আয়োজন হৈ আছে, এতিয়া ধুনীয়াকৈ শোভাযাত্ৰা হ'ব, শোভাযাত্ৰাত বহি আছোঁ আৰু গামোচা গামোচা অলপ লৈ লৈছোঁ, অলপ লাগে আৰু বিহু বুলি, অলপ ভাল লাগে আৰু। বলক বলক গামোচাখন লৈ লওক বঢ়িয়াকৈ। বিহু বিহু লাগিলে গাত কইনা, বিহু বিহু লাগিলে এইকেইদিন মানে এনেহেনকৈ বৰষুণ দিছে আচৰিত, কিন্তু আজি বৰষুণ নাই না। ফাইনেলি আমি আহি পালোঁ আমাৰ ৰঙালী বিহুৰ শুভেচ্ছা জনালো, ধন্যবাদ ধন্যবাদ। ফাইনেলি শোভাযাত্ৰা আৰম্ভ হ'ব, অলপ পিছত পুৰা ৰেডি হৈ আছে, পুৰা সকলোৱে ওলাইছে, চব নাকি ৰেডি নাকি, এয়া বঢ়িয়া বঢ়িয়া। একালে বিয়াখন পাতি দিবা লাগবো আপোনাৰ এনেকৈ ড্ৰেছত, গম পাইছেনে আজি চম্পাৱতীৰ সাধু আৰু এইটো কি হা কি হা কৈ দিয়া, মুখস্থ ৰাখবা লাগে, এইটো কি চম্পাৱতী লাগি আৰু কিহাটো সখী বোৱাৰী, হে বঢ়িয়া বঢ়িয়া। কোৰ কিহৰ গড়, ৰজাৰ গড়, আৰু তোৰ অজগৰৰ গড়, আৰু নাৱৰীয়া, এইফালে কি মগনীয়া বুঢ়ী, আৰু এইফালে কি আছে সৰু ৰাণী, ধনী মানুহ, তুমি ধনী মানুহ নেকি, আমি ধনী মানুহ, আৰু এইফালে কি ঔ কুঁৱৰী, এইটো কি হা বৰাণী, বৰাণী সখী, চব আছে মুঠতে, চব দেখাম, চব পানী তোলা, পানী তুলবা, যাই থাকা যাই থাকা যাই থাকা, ধুনীয়াকৈ যাই থাকা, ধুনীয়াকৈ পানী তুলবা, যাওঁ যাওঁ মিচিং জনগোষ্ঠী যাওঁ, নৃত্য নৃত্য সত্ৰীয়া নৃত্য কিয় ক'বা নেকি, ফটো উঠবা নেকি, দাদা উঠা বঢ়িয়া বঢ়িয়া, যা অ বঢ়িয়া, কি হা মহ কৃষ্টি, তুমি এইটো বিষয় কিয় কোৱা, এয়া শুনি আৰু কিয় জনগোষ্ঠী, বঢ়িয়া যা যা, অঁ যাম যা যা, অ বঢ়িয়া বঢ়িয়া, হলি যি হলি হলি খেল, হলি হলি, অ হলি খেলি যা পুৰা দি যা সকলোকে, পাবজি খেলি মানে এনেহান হয় এইটো দেখাইছি আৰু, গোটেই বঢ়িয়া দেখাইছি, পাবজি খেলবা নাংগে, বেং পাৰ্টি মেইন মেইন, বেং পাৰ্টি মেইন একদম, সঞ্জীৱ মজা মানে কবা কথাই নে আর পুরা মাহিমা গম দিবা লাগবো, তুমি আজিকালি তেজি মেলা গমিছো নাই, গমিছো ন, এইফালে আসল নাচনি, এইফালে আসল নাচনি, এইফালে আছে আৰু আমাৰ বিহুখনৰ মেইন মানুহ, এইটো বহুত কষ্ট কৰে, বহুত কষ্ট কৰে, এতিয়া যায় তাৰমানে লাইন দি কৰি দিনি যা, আৰু আমাৰ গাঁৱৰ এজন বিহুবলীয়া মানুহ আছে, এখন মিলিতা সকলে মানে একদম বিহুবলীয়া মানুহ, বিহুৰ শুভেচ্ছা, বিহুৰ শুভেচ্ছা সকলো অসমবাসী, আৰু কিবা একদম বঢ়িয়া, আমি তিনিটা ঝেলচাৰ কাৰণে নামি যাওঁ, এই তিনিদিন এই তিনিদিন আমি একদম পৰিয়ালটো চিনি যাওঁ, খালী হেলচাৰ বিহু, হেলচাৰ বিহু মেইন মেইন, হেলচাৰ বিহু মেইন, হেলচাৰ বিহু মেইন, I'm
তোমার নামতো আর তোমার রিমজিম তালুকদার লাইনত কিয় আহা নাই আর আমার ডিস্ট্রিক্ট দেখাই নাই দেখো আজি থ্যাংক ইউ আর এইফালে আমার ক্যামেরায় মানে তামাম কষ্ট করে আছে আর নবানে তোমাক দেখাই নাছিল হ্যাপি বিহু আৰু আমাৰ শোভাযাত্ৰাত সুমন আৰু মৃন্ময় বঢ়িয়া বাদ দি হেপী বিহু সুমন হেপী বিহু আৰু 17 এপ্ৰিল ৰবিবাৰে আছে নীলাকাশ আছে আমাৰ তাতে কিন্তু আমাৰ ষ্টেজৰ অৱস্থা বৰ্তমান কালি বাতাবৰণৰ লেখা নিছে চব আৰু ষ্টেজখন মই দেখাই আছোঁ একদম ষ্টেজখন ষ্টেজৰ অৱস্থা দেখাই আছোঁ ইমান ধুনীয়াকৈ বনাইছিল মানে কি ক'ম আৰু উপায় নাই আৰু মেইন ষ্টেজখনে ফেলাই দিছে একদম গোটেই মেইন ষ্টেজৰ অৱস্থা একদম ইমান ইমান ধুনীয়াকৈ মানে বনাইছিল আৰু মৃন্ময় যদি ফাংচন চলি থাকলে হয় যদি কেনে কেনে হ'ল হয় নীলাকাশ মানে তাৰ তলত থাকলে হয় একদম ন ভাগ্য ভাল একদম সভাদাতা জনাই কেইছ ভাগাত দছি ৰখি আছ আৰু আমাৰ ইংকি দেৰি হ'ল নেকি হাতে কি হৈছ ব্লগ বানাই আছো বানাই আছো দা কিবা কওঁ যদি কাইনালি আমাৰ সভাযাত্ৰা শেষ আৰু কেনে লাগলা সভাযাত্ৰাত ইমান ভাল লাগছি আমি ইয়াতে খাই আছোঁ বৰফ খাই আছোঁ মানে একটাত খাইছিলোঁ মানে সৰুতে ন আমি যেতিয়া এল পি স্কুলত এখন এল পি স্কুলত পঢ়ি আছিলোঁ তেতিয়া একটাত খাইছিলোঁ এতিয়া এতিয়া কিমান দহ টকা ডেভেলপ হ'ল ডেভেলপ আৰু মৃন্ময় আৰু সুমন আমাৰ ঘৰত এতিয়া বিহু মানে বিহু বুলি ভয় লাগিলে আৰু আহিছে আৰু এইফালে আমাৰ চাহ দিছোঁ এইফালে মাই মাই বনোৱা পিঠা এই মাই বনোৱা পিঠা ঘৰত ঘৰত বনোৱা পিঠা ঘৰত বনোৱা পিঠাৰ জুতিয়ে বেলেগ দেখ ফাইনেলি মৃন্ময় আৰু সুমনে যাব ওলাইছে এটা আমাৰ মানে সভাযাত্ৰা মানে হেলচাৰ বিহু এক্সপ্ল'ৰ কাৰণে বহুত বেছি ধন্যবাদ আৰু আপোনালোকে আহক হেলচাৰ বিহুখন বহুতেই ভাল মানে বতৰে যদিও অলপমান প্ৰব্লেম দিছে তথাপিও বতৰক নেওচিও আমি বিহুখন মানে শংকৰহঁতৰ গাঁৱৰ বিহু বহুত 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 বেছি ভাল হ'ব আহি কিনে আৰু পৰহিটো নীলাকাশ আছে আমিও আহিম ৰাতি এতে পতাত বান্দি বান্দি আৰু আমি কালি পাপন দাক চাব গৈছোঁ পাঠশালাত গধূলিলৈকে কি হৈ চাওঁ আৰু মৃন্ময় আৰু Thank you.